নমস্কাৰ আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰে তুলপাৰ লগাইছে দিল্লীৰ ৰাজনীতি দেশৰ ৰাজনীতি এই মুহূৰ্তৰ খবৰ আজি ৰাউজ এভিনিউ আদালতত হাজিৰ কৰা হ'ব অৰবিন্দ কেজৰিৱালক আপৰ প্ৰতিবাদত পৰিস্থিতি উত্তপ্ত হলে ভিডিঅ' কনফাৰেন্সিংৰ জৰিয়তে আদালতত হাজিৰ কৰা হ'ব দিল্লীৰ মুখ্যমন্ত্ৰীক কেজৰিৱালৰ স্বাস্থ্য পৰীক্ষাৰ বাবে ইডিৰ কাৰ্যালয়ত উপস্থিত হৈছে চিকিৎসকৰ এটা দল নিখাটো ইডিৰ জিম্মাতে কটালে দিল্লীৰ মুখ্যমন্ত্ৰী গৰাকীয়ে 9 বাৰকৈ সমন প্ৰত্যাখ্যান কৰাৰ পিছত ইডিয়ে গ্ৰেপ্তাৰ কৰে দিল্লীৰ মুখ্যমন্ত্ৰীক হুৰা কেলেংকাৰীৰ গোচৰত গ্ৰেপ্তাৰ কৰি নিখাই ইডিৰ কাৰ্যালয়লৈ নিয়া হ'ল কেজৰিৱালক দীৰ্ঘ সময় জেৰাৰ পাছত ইডিয়ে কেজৰিৱালক গ্ৰেপ্তাৰ কৰাত প্ৰতিবাদমুখৰ হৈ পৰিল আপৰ নেতা কৰ্মী তথা কেজৰিৱালৰ সমৰ্থকসকল কেজৰিৱালৰ 4টা মোবাইল ফোন জব্দ কৰিছে ইডিয়ে কেজৰিৱালৰ ঘৰৰ চৌপাশে হস্তম ৰেপিড একশ্যন ফ'ৰ্চ কেজৰিৱালৰ ঘৰৰ চৌহদত জাৰি কৰা হৈছে বাসগৃহৰ আশে-পাশে 144 ধাৰা জাৰি কৰা হৈছে মুখ্যমন্ত্ৰী কেজৰিৱালক গ্ৰেপ্তাৰক লৈ দিল্লীত এক যুদ্ধ সদৃশ পৰিৱেশ এই মুহূৰ্তলৈকে অব্যাহত আছে কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজতো ৰাজপথলৈ ওলাই আহিল আপৰ নেতাকৰ্মী শ নেতাকৰ্মীয়ে সাব্যস্ত কৰিলে উত্তাল প্ৰতিবাদ হুৰা কেলেংকাৰীৰ গোচৰত পূৰ্বে গ্ৰেপ্তাৰ কৰা হৈছিল কেজৰিৱাল চৰকাৰৰ দুগৰাকীকৈ মন্ত্ৰীক বৰ্তমানে কাৰাবন্দী হৈ আছে উপমুখ্যমন্ত্ৰী মনীষ সিসোদিয়া সাংসদ সঞ্জয় সিং আজি ৰাউজ এভিনিউ আদালতত হাজিৰ কৰোৱা হ'ব অৰবিন্দ কেজৰিৱালক তাৰ বাবে ৰাউজ এভিনিউ আদালত চৌহদত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে যুদ্ধ সদৃশ পৰিস্থিতি এইখিনি মুহূৰ্তত আৰক্ষী প্ৰশাসনৰ বেৰিকেড স্থাপন কৰা হৈছে সমান্তৰালকৈ আম আদমি পাৰ্টিয়ে আজি সমগ্ৰ দেশজুৰি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণৰ হুংকাৰ দিছে বিক্ষোভ প্ৰদৰ্শন কৰিব অৰবিন্দ কেজৰিৱালৰ গ্ৰেপ্তাৰৰ বিৰোধিতাৰে আৰু যাৰ বাবে দিল্লীত ব্যাপক সমৰ সজ্জা গঢ়ি তোলা হৈছে এক যুদ্ধ সদৃশ পৰিস্থিতি দিল্লীত নিখাৰ পৰাই এক উত্তেজনাপূৰ্ণ পৰিস্থিতি অব্যাহত আছে দিল্লীত আম আদমি পাৰ্টিৰ শ সমৰ্থক ৰাজপথলৈ ওলাই আহে ৰাজপথত অৱস্থান কৰি চৰকাৰ বিৰোধী শ্লোগানেৰে কঁপাই তোলে দিল্লীৰ আকাশ বতাহ প্ৰতিবাদকাৰী বহু সংখ্যক প্ৰতিবাদকাৰীক ইতিমধ্যে আটক কৰি লৈ যোৱা হৈছে বাছত ভৰাই লৈ যোৱা হয় বহু সংখ্যক প্ৰতিবাদকাৰীক আটক কৰি 7 বজাত দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ বাসগৃহত প্ৰৱেশ কৰিছিল ইডিৰ এটা বৃহৎ দলে বলে প্ৰৱেশ কৰিছিল মুখ্যমন্ত্ৰীগৰাকীৰ বাসগৃহত সিভিল লাইন দিল্লীৰ সিভিল লাইনত থকা বাসগৃহত প্ৰৱেশ কৰিছিল ইডিৰ দল কাৰণ দিল্লী উচ্চ ন্যায়ালয়ে অগ্ৰিম জামিন খাৰিজ কৰিছিল অৰবিন্দ কেজৰিৱালৰ আৰু তাৰ পিছতে ইডিৰ দল প্ৰৱেশ কৰিছিল 9:10 গ্ৰেপ্তাৰ কৰা হৈছিল আৰু 11 বজাত নিশা প্ৰায় 11 বজাত এনেদৰে অৰবিন্দ কেজৰিৱালক ঘৰৰ পৰা লৈ গৈছিল ইডিয়ে আৰু তাৰ পিছৰ উত্তপ্ত পৰিস্থিতি দিল্লীত মুখ্যমন্ত্ৰীগৰাকীৰ বাসগৃহৰ সমীপত ঠিক তেনেদৰে আজিও ৰাউজ এভিনিউ আদালতত এক উত্তপ্ত পৰিস্থিতিৰ সম্ভাৱনা এই মুহূৰ্তত বৃদ্ধি পাইছে কাৰণ প্ৰতিবাদকাৰীয়ে দিল্লী কপোৱাৰ এই মুহূৰ্তত প্ৰস্তুতি চলাইছে আম আদমি পাৰ্টিয়ে ঘোষণা কৰিছে বৃহৎ আন্দোলনৰ কাৰ্যসূচী বিক্ষোভ প্ৰদৰ্শনৰ কাৰ্যসূচী ঘোষণা কৰিছে মুঠৰ ওপৰত অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰক লৈ এতিয়া অভিযোগ প্ৰতি অভিযোগৰ জোৱাৰ উঠিছে প্ৰতিক্ৰিয়াৰ জোৱাৰ উঠা পৰিলক্ষিত হৈছে শাসক বিৰোধীয়ে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে অৰবিন্দ কেজৰিৱালৰ এই গ্ৰেপ্তাৰক লৈ বিজেপিয়ে কৈছে এয়া দুৰ্নীতি ভ্ৰষ্টাচাৰৰ বিৰুদ্ধে জয় আনহাতে আম আদমি পাৰ্টিয়ে কৈছে যে আম আদমি পাৰ্টিক লৈ কেন্দ্ৰীয় চৰকাৰ মোদী চৰকাৰ ভীতিগ্ৰস্ত হৈছে আৰু যাৰ বাবে ষড়যন্ত্ৰমূলকভাৱে গ্ৰেপ্তাৰ কৰা হৈছে কেজৰিৱালক ব্যাপক প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব আম আদমি পাৰ্টি আৰু যাৰ পৰিপ্ৰেক্ষিতত যদি পৰিস্থিতি উত্তাল হয় তেতিয়াহ'লে আদালতত সশৰীৰেৰে হাজিৰ কৰাৰ পৰিৱৰ্তে ভিডিঅ' কনফাৰেন্সিংৰ জৰিয়তেও আদালতত হাজিৰ কৰাৰ বিকল্প ব্যৱস্থা গ্ৰহণ কৰা হৈছে আম আদমি পাৰ্টিৰ প্ৰতিবাদৰ হুংকাৰৰ পিছতে দিল্লীত কটকটীয়া নিৰাপত্তা বেষ্টনী গঢ়ি তোলা হৈছে ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে দিল্লীৰ আপ কাৰ্যালয়লৈ যোৱা সকলো পথ আৰক্ষীয়ে বেৰিকেড লগাই বন্ধ কৰি দিছে আপ কাৰ্যালয়লৈ যোৱা প্ৰতিটো পথ দিল্লীৰ বিভিন্ন স্থানত কটকটীয়া কৰা হৈছে নিৰাপত্তা বন্ধ কৰি দিয়া হৈছে আইটিঅ মেট্ৰ ষ্টেচন আজি সন্ধিয়া 6 বজালৈ বন্ধ থাকিব আইটিঅ মেট্ৰ ষ্টেচন দিল্লী আৰক্ষীৰ পৰামৰ্শত আইটিঅ মেট্ৰ ষ্টেচন বন্ধৰ সিদ্ধান্ত গ্ৰহণ কৰা হয় এয়া ব্যাপক সমৰ সজ্জা আম আদমি পাৰ্টিৰ ব্যাপক প্ৰতিবাদৰ হুংকাৰৰ পাছত এনেদৰে কটকটীয়া নিৰাপত্তা বেষ্টনী বন্ধ কৰি দিয়া হৈছে দিল্লীৰ আপৰ কাৰ্যালয়লৈ যোৱা সকলো পথ আৰক্ষীয়ে বেৰিকেড স্থাপন কৰিছে প্ৰতিটো পথত লগতে দিল্লীৰ বিভিন্ন স্থানত কেইবা খলপীয়া নিৰাপত্তা গঢ়ি তোলা হৈছে বন্ধ কৰি দিয়া হৈছে আইটিঅ মেট্ৰ ষ্টেচন
সন্ধিয়া 6 বজালৈ আজি বন্ধ থাকিব আইটিও মেট্ৰো ষ্টেচন দিল্লী আৰক্ষীৰ পৰামৰ্শত মেট্ৰো ষ্টেচন বন্ধৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইফালে ডাঙৰ খবৰ আজি কেজৰিৱালৰ পৰিয়ালক সাক্ষাৎ কৰিব ৰাহুল গান্ধীয়ে কেজৰিৱালক আইনী সাহায্য আগবঢ়াব বিচাৰিছে ৰাহুলে কেজৰিৱালৰ বাসগৃহলৈ ৰাওনা পঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান ৰাহুল গান্ধীয়ে অৰবিন্দ কেজৰিৱালৰ পৰিয়ালক সাক্ষাৎ কৰিব কেজৰিৱালক আইনী সাহায্য আগবঢ়াব বিচাৰিছে ৰাহুল গান্ধীয়ে ইফালে কেজৰিৱালৰ বাসগৃহলৈ ৰাওনা হৈছে পঞ্জাবৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মান আৰু দিল্লীৰ হেহতীয়া সকলো পৰিস্থিতি সন্দৰ্ভত আমি আপোনাক জনাই আহিছো প্ৰতিটো আপডেট আমাৰ কেইবাগৰাকী সাংবাদিকে বৰ্তমান দৃষ্টি নিবদ্ধ ৰাখিছে প্ৰতিটো স্থানত এই মুহূৰ্তত আগবঢ়াম পল্লৱী ঘোষৰ এক বিশেষ প্ৰতিবেদন After Arvind Kejriwal was arrested, his party leaders but naturally came out in his support. But while doing so, they made it very clear that there was no question of him resigning as chief minister. Atish Shimala, Saurabh Bharadwaj, all of them went on record to say that he's going to continue as the chief minister from inside the jail or wherever in custody, and he is going to be running his office as a CM. Well, this has now thrown up a huge controversy and debate whether it's really possible. If you remember, when Lalu Prasad Yadav was a sitting CM and he was arrested, he had resigned as the chief minister. Rabri Devi was made the CM in his place. Similarly was the case about Hemant Soren when just before his arrest was announced officially, he had stepped down as the chief minister of Jharkhand. So why should the rules be different in the case of Arvind Kejriwal is what the BJP is asking. In fact, top sources are saying that if you go through the rules of the manual, of the jail manual, especially rule 1349, it makes it very clear about the do's and don'ts as far as under trial prisoners are concerned. You cannot have access to files, you cannot read the files, you cannot sign them, you cannot make phone calls and don't even hold meetings. Remember, in the case of Satyendra Jain, there was so much of hue and cry when there was CCTV evidence to show that he was enjoying certain facilities while inside jail. So after that, there has been huge amount of scanner, especially on high-profile prisoners, on whether they are privileged, whether they're getting special facilities, and given concessions which other prisoners, even under trials, are not given. So if you listen to these sources, according to them, there's no other way out but for Arvind Kejriwal to resign. Of course, we also cannot forget the time when there was a huge controversy between the LG's office and Arvind Kejriwal's office over the fact that the CM was not signing on many critical files. Of course, some supporters of Kejriwal make the point that he doesn't have to be there personally to sign, but he will dictate what decisions have to be taken, what policy matters. But why is it that Aam Aadmi Party is saying this? Why is it that they're saying that he's going to continue as CM? Clearly, just as we are on the threshold of the Lok Sabha election, like any political party, AAP would want to, as much of political mileage it can derive, it would want to on this particular issue. More than that, clearly the party is all centered around Arvind Kejriwal and they want to keep that emotive factor going. But beyond that is the reality. The reality is that who really has it within him or herself, within AAP Aadmi Party, to carry on the momentum with Arvind Kejriwal inside. It's believed that leaders like perhaps Manish Sisodia, Sanjay Singh were the ones who could galvanize the cadre. Minus all of them and Arvind Kejriwal, is that really possible? So to placate those people in the Aam Aadmi Party, the cadre and also the supporters of AAP, that Kejriwal is not going to be out anywhere, not out of sight, out of mind, that he's going to be very much along, and the Dilliwalas can be reassured that Kejriwal is going to continue to work for them. This is the kind of narrative which has been pushed by the Aam Aadmi Party. Highly unlikely that the government is going to allow this kind of a concession, and he will have to then eventually step down. ইফালে অৰবিন্দ কেজৰিৱালক লৈ উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হয় আম আদমি পাৰ্টি আজি সুপ্ৰিম কোৰ্টত কেজৰিৱালৰ গোচৰৰ শুনানি পুৱা 10:30 উচ্চতম ন্যায়ালয়ত হ'ব শুনানি নিশাই উচ্চতম ন্যায়ালয়ৰ পঞ্জীয়কৰ বাসগৃহত উপস্থিত হয় আপৰ এটা দল আপ নেত্ৰী আতিশী মাৰ্লিনাই এই সন্দৰ্ভত মন্তব্য কৰি ক'লে যে আমি আশা কৰোঁ উচ্চতম ন্যায়ালয়ে গণতন্ত্ৰক সুৰক্ষা দিব বিজেপিৰ ৰাষ্ট্ৰীয় মুখপাত্ৰ সাজিয়া আলমিয়ে ক'লে
আন্না হাজারেৰ দুৰ্নীতি বিৰোধী প্ৰতিবাদেৰে লাইমলাইটলৈ অহা কেজৰিৱাল এদিন দুৰ্নীতিৰ অভিযোগত গ্ৰেপ্তাৰ হ'ব বুলি কোনে ভাবিছিল आबरू होकर तेरे कूचे से हम निकले बहुत निकले मेरे अरमान फिर भी कम निकले कौन सोच सकता है कि वो आदमी अन्ना हजारे आंदोलन में जिसने इतना बड़ा किरदार निभाया था भ्रष्टाचार से लड़ने का जिसने स्वांग रचा था जो कहता था निकलो बाहर मकानों से जंग लड़ो बेईमानों से वो आज के दिन मुख्यमंत्री बनकर पहली बार नहीं तीसरी बार बनकर इस तरह से शराब घोटाले के लिए इतने संगीन आरोपों के तहत पकड़ा जाएगा लेकिन बेशर्मी वैसी की वैसी बनी हुई है गिरफ्तारी सुनिश्चित थी जिस प्रकार का उन्होंने रवैया अपनाया और कल हाईकोर्ट ने जो गिरफ्तारी पर रोक लगाने से इनकार किया उसके बाद यह स्पष्ट था इस भ्रष्टाचार के तार अरविंद केजरीवाल के घर तक जाते हैं 6 साल का दिल्ली की जनता का संघर्ष ये अब न्याय की ओर जा रहा है मनीष सिसोदिया सत्येंद्र जैन अरविंद केजरीवाल तीनों की राजनीति का अंत तिहाड़ जेल के अंदर ही होना था और दिल्ली की माता बहन बेटियों के साथ जो अत्याचार हुआ शराब का नशे का जाल जो फैलाया गया उसका न्याय होने का समय आ चुका है भगवान मान कह रहे हैं कि आप केजरीवाल को अरेस्ट कर लोगे लेकिन उसकी सोच को अरेस्ट नहीं कर पाओगे अरविंद केजरीवाल की सोच के ज़्यादातर लोग ऑलरेडी तिहाड़ में ही हैं या देश की अलग अलग जेलों में हैं इस प्रकार की अपराधी सोच की जगह जेल में ही होती है और आम आदमी पार्टी जो रवैया अपना रही है वो चोर मचाए शोर इसके रवैया है उनके किसी भी व्यक्ति को देश की किसी भी अदालत से जमानत मिली नहीं है और कल का अरविंद केजरीवाल का जो चेहरा उड़ा हुआ था वो ये बताता है कि उनको पता है कि चोर अब कानून के शिकंजे में पकड़ा जा चुका है ये अरविंद केजरीवाल जी झुकेंगे नहीं डरेंगे नहीं जेल से सरकार चलाएंगे जो एक केंद्र सरकार चाहती है दिल्ली वालों की योजनाओं को रोकना हम दिल्ली की सरकार के माध्यम से किसी भी योजना को रुकने नहीं देंगे माननीय मुख्यमंत्री जी जेल से सरकार चलाएंगे क्यों जेल से सवाल यही है कि तब बहुत सारी बैठकें करनी पड़ती है मुख्यमंत्री को बहुत अधिकारियों को मिलना पड़ता है तब तो सरकार चलती है जेल में कौन मिलने जाएगा कैसे परमिशन मिलेगी कैसे सरकार चलेगी यही तो षड्यंत्र है कि दिल्ली के लोगों को जो फ्री बिजली में मिल रही है जो फ्री पानी मिल रहा है बेहतर शिक्षा स्वास्थ्य मिल रही है यातायात के अच्छे संसाधन मिल रहे हैं उन सब से दिल्ली के लोगों को छूता रखने का प्रयास है लेकिन दिल्ली की लोगों की किसी भी सुविधा को हम रुकने नहीं देंगे कि लोकसभा की चुनाव की घोषणा के बाद एक नेशनल पार्टी के नेशनल कन्वीनर को गिरफ्तार किया गया है ये बिल्कुल साफ है कि अरविंद केजरीवाल जी की गिरफ्तारी भारतीय जनता पार्टी की एक राजनीतिक साजिश है ईडी का उपयोग करके एक विपक्षी दल के राष्ट्रीय नेता को गिरफ्तार करना एक ऐसे केस में जिसमें 2 साल की इन्वेस्टिगेशन के बाद भी 1 रुपए की भी रिकवरी ऑफ प्रोसीड्स ऑफ क्राइम नहीं हुई है एक ऐसे केस में गिरफ्तार करना जहां पर आज तक ईडी कोर्ट्स के सामने कोई भी सबूत नहीं रख पाई है सिर्फ और सिर्फ ये दिखाता है कि ये भारतीय जनता पार्टी का डर है ये प्रधानमंत्री नरेंद्र मोदी जी का डर है प्रधानमंत्री नरेंद्र मोदी जी को भारतीय जनता पार्टी को ये लगता है कि अगर देश में कोई एक नेता है जो उन्हें चैलेंज कर सकता है तो उस नेता का नाम अरविंद केजरीवाल है इसलिए भारतीय जनता पार्टी और प्रधानमंत्री नरेंद्र मोदी जी हर संभव कोशिश कर रहे हैं कि वो अरविंद केजरीवाल को कुचल दें आम आदमी पार्टी को कुचल दें तभी एक के बाद एक आम आदमी पार्टी के एक एक नेता को गिरफ्तार किया जा रहा है आज आम आदमी पार्टी के नंबर 1 नंबर 2 नंबर 3 नंबर 4 नंबर 5 के सारे नेताओं को झूठे आरोपों पर भारतीय जनता पार्टी शासित केंद्र सरकार और उनके पॉलिटिकल हथियार इन्फोर्समेंट डायरेक्टोरेट ने गिरफ्तार कर लिया है लेकिन मैं भारतीय जनता पार्टी को यह बताना चाहती हूं कि अरविंद केजरीवाल सिर्फ एक मुख्यमंत्री नहीं है अरविंद केजरीवाल सिर्फ एक नेता नहीं है
अरविंद केजरीवाल एक विचार है, अरविंद केजरीवाल एक प्रेरणा है। अरविंद केजरीवाल वो आदमी है जो अपनी IRS की नौकरी छोड़कर, इनकम टैक्स की नौकरी छोड़कर दिल्ली की सड़कों पर उतरा था इस देश के लोकतंत्र को बचाने के लिए, इस देश के संविधान को बचाने के लिए। और आज अगर आपने चुनाव से जस्ट पहले अरविंद केजरीवाल को गिरफ्तार किया है, उनको कैंपेन में जाने से रोकने के लिए गिरफ्तार किया है, तो मैं भारतीय जनता पार्टी को बता दूं कि आप एक अरविंद केजरीवाल को गिरफ्तार कर सकते हैं, लेकिन हजारों अरविंद केजरीवाल दिल्ली की सड़कों पे और देश की सड़कों पे उतरेंगे इस देश के लोकतंत्र को बचाने के लिए। आज भारतीय जनता पार्टी ने लोकतंत्र को खत्म करने का कोई प्रयास नहीं छोड़ा। हम देख रहे हैं कि किस तरह से एक के बाद एक सभी विपक्षी दलों पे और सभी विपक्षी नेताओं पे हमले हो रहे हैं। अगर वो भारतीय जनता पार्टी में चले जाते हैं तो उनके खिलाफ केस बंद हो जाते हैं। अगर वो भारतीय जनता पार्टी আৰু ইয়াত দিল্লী চৰকাৰৰ মন্ত্ৰী আতিশীৰ সংবাদমেল আমি সেই সংবাদমেললৈ লৈ যাম আপোনাক, কিন্তু তাৰ পূৰ্বে দেখুৱাই লৈছো কিছু দৃশ্য। এয়া ভূটানত উপস্থিত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। জি উষ্ম আদৰণি জনোৱা হৈছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। ভূটানৰ ৰজাই আদৰণি জনোৱা আমি দেখুৱাইছো পোনপটীয়া সম্প্ৰচাৰ। এয়া ভূটান ভ্ৰমণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ। বিশেষ কাৰ্যসূচীত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰীগৰাকীয়ে। ভূটানৰ সৈতে ভাৰতৰ সম্পৰ্ক আৰু অধিক সুদৃঢ় হ'ব এই ভ্ৰমণৰ জৰিয়তে। ভূটান আৰু ভাৰতৰ সম্পৰ্ক মধুৰ সম্পৰ্ক, আৰু এই সম্পৰ্কত আৰু এক বিশেষ মাত্ৰা লাভ কৰিব প্ৰধানমন্ত্ৰী মোদীৰ এই ভ্ৰমণসূচীত। এনেদৰে উষ্ম আদৰণি জনোৱা হৈছে ভূটানত উপস্থিত হোৱা দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। আৰু এনেদৰে ভূটান বিমানবন্দৰত উষ্ম আদৰণি জনোৱা হৈছে দেশৰ ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। বৃহস্পতিবাৰৰ সূচী বাতিল কৰা হৈছিল প্ৰতিকূল বতৰৰ বাবে। বৃহস্পতিবাৰৰ প্ৰতিকূল বতৰৰ বাবে সূচী বাতিল কৰা হৈছিল, আৰু সেই মৰ্মে আজি এই সূচী ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দুদিনীয়া ভ্ৰমণসূচীৰে ভূটানত উপস্থিত হৈছে, য'ত ভূটানৰ ৰজাই উষ্ম আদৰণি জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক। আৰু এই দুদিনীয়া ভ্ৰমণসূচীত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব। ভূটান আৰু ভাৰতৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক আৰু অধিক সুদৃঢ় কৰা হ'ব। ভূটান আৰু ভাৰতৰ দ্বিপাক্ষিক সম্পৰ্কৰ ওপৰত আলোচনা কৰা হ'ব। কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে।
আৰু লাইভ আৱাৰত এইখিনি মুহূৰ্তত আমি আপোনালোকক জনাব বিচাৰিম বিহাৰৰ এটা খবৰ বিহাৰত নিৰ্মাণৰত অৱস্থাত খহি পৰিল এখন দলং বিহাৰৰ মধুবনী জিলাৰ সুপৌলত নিৰ্মাণ কৰা হৈছিল দেশৰ সৰ্বাধিক দৈৰ্ঘ্যৰ দলংখন বাকৌৰ আৰু সুপৌলৰ মাজত নিৰ্মাণ কৰা দলংখনৰ তিনিটাকৈ খুঁটা খহি পৰে দলংখনৰ কাম চলি থকাৰ মাজত সংঘটিত হয় এই ঘটনা ইতিমধ্যে কেইবাজনো শ্ৰমিক আহত হৈছে এই দুৰ্ঘটনাত কেইবাজনো শ্ৰমিকৰ মৃত্যুৰ আশংকা কৰা হৈছে স্থানীয় প্ৰশাসনে আৰম্ভ কৰিছে উদ্ধাৰ অভিযান নিৰ্মাণ কাৰ্য চলি আছিল দুৰ্ঘটনাৰ সময়ছোৱাত আমি জনাইছো বিহাৰত নিৰ্মাণৰত অৱস্থাত খহি পৰিল এখন দলং বিহাৰৰ মধুবনী জিলাৰ সুপৌলত নিৰ্মাণ কৰা হৈছিল দেশৰ সৰ্বাধিক দৈৰ্ঘ্যৰ দলংখন বাকৌৰ আৰু সুপৌলৰ মাজত নিৰ্মাণ কৰা দলংখনৰ তিনিটাকৈ খুঁটা খহি পৰিছে দলংখনৰ কাম চলি আছিল নিৰ্মীয়মান অৱস্থাত এই দুৰ্ঘটনা সংঘটিত হৈছে ইতিমধ্যে কেইবাজনো শ্ৰমিক এই দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত হোৱাৰ খবৰ আহিছে কেইবাজনো শ্ৰমিকৰ মৃত্যুৰ আশংকা কৰা হৈছে স্থানীয় প্ৰশাসনে আৰম্ভ কৰিছে উদ্ধাৰ অভিযান নিৰ্মাণ কাৰ্য চলি আছিল দুৰ্ঘটনাৰ সময়ছোৱাত দলংখন নিৰ্মাণৰ দায়িত্ব থকা প্ৰতিষ্ঠানৰ বিৰুদ্ধে উঠিছে এতিয়া গাফিলতিৰ অভিযোগ লাইভ আর অব্যাহত রাখিম সময় হয়েছে আন এটি বাণিজ্যিক বিরতির আপনি চাই আছে লাইভ আওয়ার আমি জনাই আছো আপনাক দিল্লির মুখ্যমন্ত্রী আম আদমি পার্টির মুরব্বী অরবিন্দ কেজরিওয়ালক গ্রেপ্তার করার পাছত এক হাহাকার পরিস্থিতি এতিয়া দিল্লিত আম আদমি পার্টির দেশজোড়া প্রতিবাদী কার্যসূচী রূপায়ণ বিজেপির বিরুদ্ধে সাব্যস্ত করব প্রতিবাদ 10 বজাত দিল্লির বিজেপি কার্যালয় ঘেরাও করব আম আদমি পার্টিয়ে কলে আজির প্রতিবাদত সকলোৱে ভাগ লব পাৰিব কংগ্ৰেছে প্ৰতিবাদত সহযোগ কৰিব বুলি জনালে আম আদমি পাৰ্টিৰ নেত্ৰী আতিশী মাৰ্লে নাই আম আদমি পাৰ্টিৰ নেতা কৰ্মীয়ে ইডিৰ বিৰুদ্ধেও দিল্লীৰ আৰ্নাকুলামত সাব্যস্ত কৰিব প্ৰতিবাদ এক সংবাদমেলযোগে কিছু সময় পূৰ্বে মন্ত্ৰী আতিশীয়ে এই প্ৰতিবাদী কাৰ্যসূচীৰ কথা ঘোষণা কৰিছে 10 বজাত বিজেপিৰ কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিব আম আদমি পাৰ্টিয়ে ভূটানত ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী উপস্থিত হৈছে কিছু সময় পূৰ্বে আমি আপোনাক দেখুৱাইছো সেই দৃশ্য ভূটানৰ প্ৰধানমন্ত্ৰী মোদীক উষ্ম আদৰণি জনোৱা হৈছে পাৰো আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত মোদীক আদৰণি ভূটানৰ ৰজাই আদৰণি জনালে প্ৰধানমন্ত্ৰী মোদীক ভূটানত গুঞ্জৰিত হৈছে ভাৰতৰ ৰাষ্ট্ৰীয় সংগীত ভূটানৰ ৰাষ্ট্ৰীয় সংগীতৰ লগতে ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতেৰেও প্ৰধানমন্ত্ৰী মোদীক আদৰণি জনোৱা হৈছে এয়া পাৰো আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত তাৰ পৰা ওলাই আহিছে মোদী ভূটানৰ ৰজাই উষ্ম আদৰণি জনাইছে ভূটানৰ সংস্কৃতিৰ প্ৰদৰ্শন মোদীৰ সন্মুখত বিভিন্ন সাংস্কৃতিক কাৰ্যসূচীৰে প্ৰধানমন্ত্ৰী মোদীক আদৰণি জনোৱা হয় আৰু এয়া ভূটানলৈ যোৱাৰ মুহূৰ্ত আমি দেখুৱাইছো ভূটানলৈ যোৱাৰ মুহূৰ্ত আৰু তাৰ লগে লগে ভূটানত উপস্থিত হোৱাৰ দৃশ্য আমি দেখুৱাইছো দ্বিপাক্ষিক সম্পৰ্ক ভাৰত ভূটানৰ দ্বিপাক্ষিক সম্পৰ্ক উন্নীত কৰাৰ বাবে দুদিনীয়া ভ্ৰমণসূচী মোদীৰ য'ত ভাৰত আৰু ভূটানৰ বন্ধুত্বপূৰ্ণ সম্পৰ্ক আৰু অধিক সুদৃঢ় কৰি তুলিব মোদীৰ এই দুদিনীয়া ভ্ৰমণসূচীয়ে ইয়া ভূটানৰ ৰজাই আদৰণি জনাইছে পাৰো আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰত ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী উপস্থিত হোৱাৰ লগে লগে এক প্ৰকাৰ উখল-মাখল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হ'ল বিমানবন্দৰত এই দুদিনীয়া ভ্ৰমণসূচীত কেইবাটাও কাৰ্যসূচীত অংশগ্ৰহণ কৰিব মোদীয়ে দ্বিপাক্ষিক সম্পৰ্ক উন্নীত কৰা সন্দৰ্ভত আলোচনাত মিলিত হ'ব লগতে আন কেইবাটাও কাৰ্যসূচীত ভাগ ল'ব ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী বৃহস্পতিবাৰে প্ৰতিকূল বতৰৰ বাবে ভূটান যাত্ৰা বাতিল কৰিবলগীয়া হৈছিল আৰু সেই মৰ্মে আজি পুৱাই ভূটানলৈ ৰাওনা হয় ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকী আৰু ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনাবলৈ ভাৰতৰ ৰাষ্ট্ৰীয় সংগীতৰো তাত গুঞ্জৰিত হোৱা পৰিলক্ষিত হ'ল
भागना भी है यहाँ पकड़ूँ लाइन में निकल जाएगा लाइन में पकड़ूँ ना ये सामने नहीं आगे पकड़ूँ লাইভ আৱাৰত লৈছোঁ আন এটি বাণিজ্যিক বিৰতি